দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা বহু পৰিয়ালৰ বাসগৃহ কিন্তু যি ঘূৰ্ণী বতাহ ৰিমলৰ প্ৰভাৱত কিন্তু ভাঙি চুৰমাৰ হৈ পৰিল যাৰ ফলত বহু পৰিয়ালে আজিও নিজৰ ঘৰখন ঠানঠিত লগাব পৰা নাই মই উপচি আছোঁ গহপুৰৰ বাকৰি দলনিৰ এটি পৰিয়ালৰ বাসগৃহত দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা এটি পৰিয়াল দিন হাজিৰা কৰিলে নকৰিলে তেওঁলোকৰ পেট নচলে আৰু বতাহ জাকে ধুমুহা জাকে এফালৰ পৰা সকলোবিলাক লৈ গ'ল এতিয়া মুকলি মুকলি আকাশৰ তলত তেওঁলোকে সময় পাৰ কৰিবলগীয়া হৈছে এয়া দৃশ্য মোৰ সতীৰ্থই দেখাই আছে এই মুহূৰ্তত আচলতে কিমান ভয়ংকৰ ৰূপত আহিছিল ৰিমল যি ঘূৰ্ণী বতাহ আৰু তাৰপাছত এতিয়া এনেদৰে অসহায় আৰু নিৰূপায় হৈ থাকিবলগীয়া হৈছে এনেদৰে বহু পৰিয়াল ওপৰৰ ফালে দেখাব কৈছোঁ সতীৰ্থক তিনপাত নাই ক'ৰ তিনপাত ক'লৈ বতাহে উৰুৱাই লৈ গ'ল তাৰ কোনো ঠিকনা নাইকিয়া হ'ল আপোনাৰ ওচৰলৈ আহিছোঁ দেখিছোঁ ঘৰখন আজি দুই তিনিদিন হ'ল এনেকৈ আছে হয় মানে বতাহে উৰুৱাই লৈ গ'ল কিন্তু মই একো কৰিব পৰা নাই মানুহজনো অলপ অসুখীয়া এনেকৈয়ে কালি আমি আছোঁ দিন হাজিৰা কৰি খাওঁ যেন তেনে এতিয়া মানে মই কৰিব পৰা সমৰ্থ নাই মানে মানে বতাহে সকলোবিলাক শেষ কৰি সকলো শেষ মানে কেনেকৈ থাকিলে যেতিয়া গোটেই সোপা লৈ গ'ল তেতিয়া আমি সেইকণ সময় বাহিৰত আছো আৰু ওচৰৰ মানে পৰিয়ালৰ ঘৰত গৈ ৰাতি থাকিছোগে দেখিছোঁ আপোনালোকৰ ঘৰটো এফালৰ পৰা ভাঙি নিশেষ হৈ গৈছে চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ আৱাস গৃহ পোৱা নাছিল নেকি আপোনালোকে নাই পোৱা কৈছোঁ কিন্তু দিম বুলি কয় মানে আজিলৈকে আমাক দিয়া নাই এতিয়াতো যথেষ্ট সমস্যা হ'ব আপোনালোকৰ ঘৰখন আকৌ পুনৰ আগৰ দৰে কৰি তুলিবলৈ হয় এতিয়া মই মানে কি কৰিম নিজে হেৰি কৰিব পৰা নাই আৰু নিশ্চয় দৃঢ়াৰা হৈ পৰিছে তেওঁলোক কাৰণ অতি দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা পৰিয়াল আৰু এইসমূহ বহু বহু পৰিয়াল আছে এনেদৰে তেওঁলোকে আজিও কিন্তু নিজৰ ঘৰখন ঠিক কৰিব পৰা নাই সতীৰ্থক ভিতৰৰ ভাগৰ দৃশ্য দেখাব কৈছোঁ এনেদৰে এক প্ৰকাৰ নিশেহ হৈ পৰিল আচলতে তেওঁলোক যথেষ্ট এতিয়া সমস্যাত পৰিছে কাৰণ তেওঁলোকৰ হাতত টকা পইচাও নাই কাৰণ এখন ঘৰ বাঁহৰে হওক বা মাটিৰে হওক যথেষ্ট কষ্ট কৰি তেওঁলোকে নিৰ্মাণ কৰিবলগীয়া হয় যথেষ্ট টকা পইচাৰ প্ৰয়োজন হয় আপোনাৰ ওচৰলৈ আহিছোঁ দেখিছোঁ ঘৰখন একেবাৰে নিশেষ হৈ গ'ল গতিকে এতিয়া কি ব্যৱস্থা কৰিব বা কেনেদৰে আকৌ সেই ঘৰখন এই দৰিদ্ৰ পৰিয়ালটোক আগৰ দৰে কৰি তুলিব পাৰি কি ক'ব হয় এতিয়া আমিনো কি কৰিম মানুহ ঘৰ যেনে তেনে এসাঁজ খাই মানে হাজিয়া কৰি চলি আছে উপায় নাই এতিয়া কালি সেয়া বতাহ ধুমুহা গোটেইখিনি উৰাই লৈ গুচি গ'ল এতিয়া ৰাতিটো আমাৰ ঘৰতে এনেকৈ কাৰোবাৰ কাৰোবাৰ ঘৰত থাকি পেলাই দিন কটাইছে এতিয়া কি ব্যৱস্থা কৰা হয় তাকে ভাবি পেলাই তাকে চাই আছোঁ কি কৰিম এতিয়া থাকিবলৈ ব্যৱস্থাই নাই একো নিশ্চয় কি কৰিব এতিয়া কি কৰিম মানে ভাবি আছোঁ তাকে কি কৰিব আচলতে উপায়ন্তৰ হৈ পৰিছে কাৰণ হাতত টকা পইচাও নাই আৰু এইটো পৰিয়াল এটা উদাহৰণে এনে গহপুৰৰ বহু পৰিয়াল আছে দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা যিয়ে ৰিমল নামৰ যি ঘূৰ্ণী বতাহ কালৰূপ ধাৰণ কৰি আহিলে এ এফালৰ পৰা সকলোবিলাক নিঃশেষ কৰি পেলালে যাৰ ফলত এতিয়া তেওঁলোকে পুনৰ ঘৰখন সাজি তুলিবলৈ যথেষ্ট চিন্তা কৰিবলগীয়া হৈছে যথেষ্ট তেওঁলোক এতিয়া চিন্তিত হৈ পৰিছে আৰু তেওঁলোকে আশা কৰিছে যে চৰকাৰৰ পক্ষই তেওঁলোকক চকু মেলি চাব ঘৰখন নিৰ্মাণ কৰাত কিছু যাতে প্ৰশাসনেই হওক বা চৰকাৰৰ ফালৰ পৰাই হওক কিছু তেওঁলোকক সকাহ প্ৰদান কৰিব বুলি এতিয়া সেই চৰকাৰৰ বৰমূৰীয়াসকলৰ মুখলৈ চাই এওঁ এওঁলোকে এতিয়া হাত সাৱলী থাকিবলগীয়া হৈছে